21 নম্বৰ প্ৰশ্নটো হৈছে কোন চনত ব্ৰিটিছ চৰকাৰে ৰাওনাত আইন প্ৰৱৰ্তন কৰিছিল? কোন চনত ব্ৰিটিছ চৰকাৰে ৰাওনাত আইন প্ৰৱৰ্তন কৰিছিল? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি 1919 চনত ব্ৰিটিছ চৰকাৰে ৰাওনাত আইন প্ৰৱৰ্তন কৰিছিল। নেক্সট প্ৰশ্ন গান্ধীজীয়ে কেতিয়া প্ৰথম সত্যাগ্ৰহ আন্দোলন আৰম্ভ কৰিছিল? গান্ধীজীয়ে কেতিয়া প্ৰথম সত্যাগ্ৰহ আন্দোলন আৰম্ভ কৰিছিল? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি 1917 চনত। 1917 চনত গান্ধীজীয়ে প্ৰথম সত্যাগ্ৰহ আন্দোলন আৰম্ভ কৰিছিল। নেক্সট কুৱেশ্যন ভাৰতত হোম ৰুল আন্দোলন কোনে আৰম্ভ কৰিছিল? ভাৰতত হোম ৰুল আন্দোলন কোনে আৰম্ভ কৰিছিল? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ এনি বেচাণ্টে। এনি বেচাণ্টে ভাৰতত হোম ৰুল আন্দোলন আৰম্ভ কৰিছিল। নেক্সট কুৱেশ্যন গান্ধীজীয়ে ক'ৰ পৰা ঐতিহাসিক দাণ্ডী যাত্ৰাৰ আৰম্ভ কৰিছিল? গান্ধীজীয়ে ক'ৰ পৰা ঐতিহাসিক দাণ্ডী যাত্ৰাৰ আৰম্ভ কৰিছিল? আমি ইয়াৰ উত্তৰটো সকলোৱে জানোৱে কাৰণ আমি আগতে পঢ়িবলৈ পাই আহিছোঁ। ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি আহমেদাবাদৰ সবৰমতী আশ্ৰমৰ পৰা গান্ধীজীয়ে ঐতিহাসিক দাণ্ডী যাত্ৰাৰ আৰম্ভ কৰিছিল। নেক্সট কুৱেশ্যন হৰ্ণবিল উৎসৱ কোনখন ৰাজ্যত পালন কৰা হয়? হৰ্ণবিল উৎসৱ কোনখন ৰাজ্যত পালন কৰা হয়? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি নাগালেণ্ড। নাগালেণ্ডত হৰ্ণবিল উৎসৱ পালন কৰা হয়। নেক্সট কুৱেশ্যন মানৱ অধিকাৰ দিৱস কোন তাৰিখে পালন কৰা হয়? মানৱ অধিকাৰ দিৱস কোন তাৰিখে পালন কৰা হয়? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি 10 ডিচেম্বৰ। 10 ডিচেম্বৰৰ দিনা মানৱ অধিকাৰ দিৱস পালন কৰা হয়। নেক্সট কুৱেশ্যন চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল? চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি বীৰপাল। চুতীয়া ৰাজ্যৰ প্ৰতিষ্ঠাপক বীৰপাল আছিল। নেক্সট কুৱেশ্যন মৌৰ্য সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল? মৌৰ্য সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপক কোন আছিল? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ চন্দ্ৰগুপ্ত মৌৰ্য। চন্দ্ৰগুপ্ত মৌৰ্য আছিল মৌৰ্য সাম্ৰাজ্যৰ প্ৰতিষ্ঠাপকজন। নেক্সট কুৱেশ্যন কামৰূপত ৰাজত্ব কৰা শেষ বংশ কোনটো আছিল? কামৰূপত ৰাজত্ব কৰা শেষ বংশ কোনটো আছিল? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি পাল বংশ। কামৰূপত ৰাজত্ব কৰা শেষ বংশটো পাল বংশ আছিল। নেক্সট কুৱেশ্যন মোৱামৰীয়া বিদ্ৰোহ কিমান চনত হৈছিল? মোৱামৰীয়া বিদ্ৰোহ কিমান চনত হৈছিল? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ 1769 চনত অৰ্থাৎ 1769 চনত মোৱামৰীয়া বিদ্ৰোহ হৈছিল। নেক্সট কুৱেশ্যন পলাচী যুদ্ধ কিমান চনত হৈছিল? পলাচী যুদ্ধ কিমান চনত হৈছিল? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি 1757 চনত অৰ্থাৎ 1757 চনত পলাচী যুদ্ধ হৈছিল। নেক্সট কুৱেশ্যন সত্যমে জয়তে বাক্যশাৰী ক'ৰ পৰা লোৱা হৈছে? সত্যমে জয়তে বাক্যশাৰী ক'ৰ পৰা লোৱা হৈছে? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি মুণ্ডক উপনিষদৰ পৰা। মুণ্ডক উপনিষদৰ পৰা সত্যমে জয়তে বাক্যশাৰী লোৱা হৈছে। নেক্সট কুৱেশ্যন ভাৰত ৰত্ন লাভ কৰা অসমৰ প্ৰথমজন ব্যক্তি কোন আছিল? ভাৰত ৰত্ন লাভ কৰা অসমৰ প্ৰথমজন ব্যক্তি কোন আছিল? আমি সকলোৱে জানো ইয়াৰ উত্তৰ। ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ এ গোপীনাথ বৰদলৈ। গোপীনাথ বৰদলৈ আছিল ভাৰত ৰত্ন লাভ কৰা অসমৰ প্ৰথমজন ব্যক্তি। নেক্সট কুৱেশ্যন মীনাক্ষী মন্দিৰ ক'ত অৱস্থিত? মীনাক্ষী মন্দিৰ ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ বি তামিলনাডুৰ মদুৰাইত। তামিলনাডুৰ মদুৰাইত মীনাক্ষী মন্দিৰ অৱস্থিত। নেক্সট কুৱেশ্যন আটাইতকৈ বেছি দেশ থকা মহাদেশ কোনখন? আটাইতকৈ বেছি দেশ থকা মহাদেশ কোনখন? ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ চি আফ্ৰিকা মহাদেশ। নেক্সট কুৱেশ্যন কিমান চনত ৰাষ্ট্ৰসংঘ প্ৰতিষ্ঠা হৈছিল? কিমান চনত ৰাষ্ট্ৰসংঘ প্ৰতিষ্ঠা হৈছিল? ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, সকলোৱে মনত ৰাখিব। ইয়াৰ উত্তৰটো হ'ব অপশ্যন নম্বৰ ডি 1945 চনৰ 24 অক্টোবৰ তাৰিখে
ৰাষ্ট্ৰসংঘ প্ৰতিষ্ঠা হৈছিল 1945 চনৰ 24 অক্টোবৰৰ দিনা ৰাষ্ট্ৰসংঘ প্ৰতিষ্ঠা হৈছিল নেক্সট কোৱেশ্চন কোনখন দেশক বেটেল গ্ৰাউণ্ড অফ ইউৰোপ বুলি কোৱা হয় কোনখন দেশক বেটেল গ্ৰাউণ্ড অফ ইউৰোপ বুলি কোৱা হয় ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ এ বেলজিয়াম দেশখনক বেটেল গ্ৰাউণ্ড অফ ইউৰোপ বুলি কোৱা হয় নেক্সট কোৱেশ্চন মাচু পিছু চহৰ ক'ত অৱস্থিত মাচু পিছু চহৰ ক'ত অৱস্থিত আমি আগৰ ভিডিঅ'ত আলোচনা কৰি আহিছোঁ ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ বি পেৰুত মাচু পিছু চহৰ অৱস্থিত নেক্সট কোৱেশ্চন আন্তৰ্জাতিক নাৰী দিৱস কেতিয়া পালন কৰা হয় আন্তৰ্জাতিক নাৰী দিৱস কেতিয়া পালন কৰা হয় ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ চি 8 মাৰ্চৰ দিনা আন্তৰ্জাতিক নাৰী দিৱস পালন কৰা হয় আজিৰ ভিডিঅ'টোৰ শেষৰটো প্ৰশ্ন হৈছে অসম দিৱস বা চুকাফা দিৱস কিমান তাৰিখে পালন কৰা হয় অসম দিৱস বা চুকাফা দিৱস কিমান তাৰিখে পালন কৰা হয় ইয়াৰ উত্তৰটো আমি সকলোৱে জানো ইয়াৰ উত্তৰটো হ'ব অপচন নম্বৰ ডি 2 ডিচেম্বৰৰ দিনা অসম দিৱস বা চুকাফা দিৱস পালন কৰা হয় ভিডিঅ'টো চাই কেনে পালে কমেণ্টত জনাব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিব নাপাহৰিব ধন্যবাদ